চাওক হিমাশ্রী, যোৱা 15 মাৰ্চত ৰাজ্য চৰকাৰৰ ফালৰ পৰা এটা জাননী জাৰি কৰা হৈছিল যে বহিৰাজ্যৰ পৰা অহা যিসমূহ গাহৰি, সেই গাহৰিসমূহ এতিয়াৰে পৰা, অৰ্থাৎ যোৱা 15 মাৰ্চৰ পৰা ৰাজ্যখনৰ মাজেদি নাগালেণ্ডলৈ যাব নোৱাৰিব। সেই ক্ষেত্ৰত এটা নিষেধাজ্ঞা এইবাবেই আছিল কাৰণ ৰাজ্যখনত আফ্ৰিকান চুৱাইন ফেভাৰ যিহেতু তেতিয়া প্ৰাদুৰ্ভাৱ ঘটিছিল আৰু বহু গাহৰি মৃত্যুমুখত পৰিছিল, সেইবাবে সকলোৱে আশংকা কৰিছিল যে বহিৰাজ্যৰ পৰা অহা যিসমূহ গাহৰি, সেই গাহৰিসমূহে যাতে কোনো ধৰণৰ এই ভাইৰাছটো বিয়পাব নোৱাৰে, তাৰ বাবে এই নিষেধাজ্ঞা কৰা হৈছিল। কিন্তু তাৰপিছত আজি 2.5 মাহ পাৰ হ'ল, এতিয়া থলুৱা যিসকল গাহৰি পালক আছিল, সেই থলুৱা গাহৰি পালকসকলে, যিসকল ট্ৰেডাৰ বা যিসকল তেওঁলোকৰ ব্যৱসায়ীয়ে বহিৰাজ্যৰ পৰা নাগালেণ্ডলৈ ছাপ্লাই দি আছিল, যোগান ধৰি আছিল, সেই থলুৱা গাহৰি পালকসকলৰ পৰা তেওঁলোকে গাহৰি লৈ নাগালেণ্ডলৈ প্ৰেৰণ কৰিছিল, ঠিকেই। কিন্তু এতিয়া এনেকুৱা হৈছে যে যিটো নাগালেণ্ডত চাহিদা, সেই চাহিদা অনুযায়ী কিন্তু থলুৱা গাহৰি পালকসকলে তেওঁলোকে গাহৰি যোগান ধৰিব পৰা নাই, আৰু যাৰ বাবে যিহেতু বাহিৰৰ পৰা যিসমূহ গাহৰি এতিয়া অহাত নিষেধাজ্ঞা আছে, গতিকে এতিয়া সকলোৱে এটা আশংকা কৰিছে যে এই 2.5 মাহ য'ত আফ্ৰিকান চুৱাইন ফেভাৰ প্ৰতি বছৰেই অসমত দেখা দিয়ে আৰু তাৰপিছত নাইকিয়া হয়, গতিকে 2.5 মাহ ধৰি যিহেতু এই গোটেই নিষেধাজ্ঞাটো বাতিল কৰা নাই, ইয়াৰ আঁৰত কেনেবাকৈ চিণ্ডিকেট ৰাজ আৰম্ভ হোৱাৰ কিবা পৰিকল্পনা গ্ৰহণ কৰিছে নেকি, এনেকুৱা ধৰণৰ কিছু কথা বতৰাৰে তেওঁলোক বিভ্ৰান্ত হৈছে। আৰু সেইবাবে যিসকল গাহৰিৰ ব্যৱসায়ী বা যিসকল ট্ৰেডাৰ আছে, যিসকলে বহিৰাজ্যৰ পৰা উত্তৰ প্ৰদেশ বা এনেকুৱা ধৰণৰ ৰাজ্যসমূহৰ পৰা পোনে পোনে অসমৰ মাজেদি নাগালেণ্ডলৈ গাহৰি প্ৰেৰণ কৰে, সেই ব্যৱসায়ীসকলে এতিয়া ৰাজ্য চৰকাৰলৈ আহ্বান জনাব বিচাৰিছে যে অতি সোনকালে যিটো নিষেধাজ্ঞা বহিৰাজ্যৰ পৰা অহা গাহৰিৰ ক্ষেত্ৰত বৰ্তি আছে, সেই নিষেধাজ্ঞাটো উঠাই ল'ব লাগে। যিসকল ব্যৱসায়ী আছে, মই অকণমান আপোনালোকৰ ওচৰলৈ আহিছোঁ যে বিভিন্ন সময়ত বা বাতৰিও হয় যে বহিৰাজ্যৰ পৰা আপোনালোকে যিহেতু গাহৰি আনে বা নাগালেণ্ডলৈ প্ৰেৰণ কৰে, এতিয়া 2.5 মাহ ধৰি এই গোটেই প্ৰক্ৰিয়াটো বন্ধ হৈ আছে, আপোনালোকৰ অসুবিধাখিনি ক'ত ক'ত হৈছে? আৰু বিভিন্ন ক্ষেত্ৰত থলুৱা গাহৰি পালকসকলে কিন্তু আপোনালোকৰ বিৰুদ্ধে অভিযোগো দিয়ে যে আমাৰ গাহৰি ক্ৰয় নকৰে, আমাৰ গাহৰি নিকিনে, বহিৰাজ্যৰ পৰা আনে, গোটেই প্ৰক্ৰিয়াটো কি? আচলতে কি, থলুৱা পালকসকলে গাহৰিটো সদায় নিজৰ চোতালতে বিকিব বিচাৰে, কিন্তু পাঞ্জাব, হাৰিয়ানা বা আজি ৰাজস্থানৰ পৰা যিখিনি পালক, সেই পালকসকলে গাহৰিটো আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন ৰাজ্যলৈ লৈ আহে বিকিবৰ কাৰণে। মানে এখন বজাৰ আছে, বজাৰখন সকলোৱে জানে, ভাৰতবৰ্ষত সকলোৱে জানে নৰ্থ ইষ্টত ক'ত ক'ত বজাৰ আছে, বৰ্ণিহাটত আছে, তুলিত আছে, আগত আমগুৰিত আছিলে, আমগুৰিৰ পৰা আমাক অঁতৰাই দিয়া হ'ল, তুলিলৈ পঠিয়াই দিয়া হ'ল, শ্বিলঙত আছে, চবতে আছে। কিন্তু তেওঁলোকে বাহিৰা বহিৰাজ্যৰ যিখিনি পালক, সেই পালকসকলে গাহৰিটো বিক্ৰী কৰিবলৈ আনে, কিন্তু অসমৰ যিখিনি পালক, সৰহসংখ্যক পালকে নিজৰ চোতালতে গাহৰিটো বিকিব বিচাৰে আৰু নিজৰ মতে মূল্যটো নিৰ্ধাৰণ কৰে। কোনো মানে ইয়াত ফিক্স ৰেট নাই। নাগালেণ্ডত যিহেতু মাংসৰ মূল্য অসমতকৈ কম, 1 কেজি গাহৰি মাংসৰ মূল্য অসমতকৈ 120 টকাৰ পৰা 100 টকা কম, কিন্তু আমি সেই গাহৰিখিনি ইমান বেছি মূল্য দি পেলাই কিনি আনি আকৌ নাগালেণ্ডত কেনেকৈ বিকিমগৈ? আৰু অসমত এতিয়া বৰ্তমান ক'বলৈ গ'লে 2.5 মাহত আমাৰ এইফালৰে হালুৱাটিং অঞ্চলৰ হৈ নাগালেণ্ডৰ যিখন সীমামূৰীয়া জিলা, মোকোকচুঙে হওক বা টুৱেনচাঙে হওক, এনেকৈ 5খন জিলাই উজনি অসমৰ গাহৰি প্ৰায় শেষেই কৰি দিছে, গাহৰি নাইয়ে এতিয়া। চুকে কোণে গ'লেও যিখিনি গাহৰি বিকি মানে নাগালেণ্ডে নলয়, যিখিনি গাহৰি নাগালেণ্ডৰ ব্যৱসায়ীসকলে কাটিবৰ কাৰণে, মাংসৰ কাৰণে যিখিনি উপযোগী নহয়, সেইখিনি গাহৰি আমাক যাচি দিয়ে, জবৰদস্তি লৈ যাবলৈ কয়, বেয়া গাহৰি 5টা নিলে ভাল গাহৰি 5টা দিম কয়, তেনেকৈ ক'লে আমি কেনেকৈ চলাম? নাগালেণ্ডত এইটো এটা বহুত অসুবিধা চলি আছে। আমি ৰাজ্য চৰকাৰক এইটো অনুৰোধ কৰিম যে এইটো অতি সোনকালে এই নিষেধাজ্ঞাটো বাতিল কৰক, খুলি দিয়ক আৰু। বিভিন্ন সময়ত এইটো এটা চৰ্চাটো আছিল যে থলুৱা গাহৰি পালকসকলে কিন্তু বাৰে বাৰে আপত্তি কৰি আছিল আপোনালোকৰ বিৰুদ্ধে যে আমাৰ পৰা গাহৰি ক্ৰয় নকৰে। এতিয়া এই বিগত 2.5 মাহত আপোনালোকে কেনেধৰণে, কিমান গাহৰি ক্ৰয় কৰিছে আৰু নাগালেণ্ডলৈ পঠোৱাৰ ক্ষেত্ৰত বৰ্তমান অসুবিধা কি হৈ আছে? হয়, আমি প্ৰথম অৱস্থাত গাহৰি আমি পাইছিলোঁ আৰু যিহেতু বিজ্ঞানসম্মত গাহৰি আমাক প্ৰয়োজন নাগালেণ্ডত, কিন্তু এতিয়া প্ৰায় বিজ্ঞানসম্মতভাৱে যিখিনি পালন মানে পালিত গাহৰি আপোনাৰ শেষ হৈছে, তো এতিয়া যিখিনি আমাৰ যিখিনি লোকেল গাহৰি আছে সেইখিনি আমাৰ নাগালেণ্ডৰ মানে কাৰণে আপোনাৰ উপযোগী নহয়, তো বিজ্ঞানসম্মত গাহৰি আমি নোপোৱাৰ কাৰণে বহুত অসুবিধা হৈছে। আৰু যিহেতু আমাৰ ব্যক্তিসকল তালৈ গাহৰি ক্ৰয় কৰিবলৈ যায়, তো বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে তাত। নাগালেণ্ডত আপোনালোকে যিহেতু অসমৰ পৰা গাহৰি যিহেতু আপোনালোকে যোগান ধৰে, কিমান গাহৰি এটা মাহত বা এটা দিনত বা 15 দিনত কিমান গাহৰি নাগালেণ্ডৰ বিশেষকৈ তুলিত যিহেতু আপোনালোকে কৰে গোটেই ব্যৱসায়টো, কিমান আচলতে চাহিদা কিমান থাকে আৰু এতিয়া আপোনালোকে কিমান পঠিয়াই আছে? ক'বলৈ গ'লে এনেই এইটো ছিজনেবল হয়, এইটো আপোনাৰ গৰম দিনত অলপ কম হয়, ঠাণ্ডা দিনত বেছি হয়। এনেই একেবাৰে কমটি হ'লেও আমাৰ বজাৰখনত, আমাৰ এইফালৰ বজাৰখনত, ডিমাপুৰ বজাৰখন সুকীয়া, আমাৰ এইখন বজাৰত আপোনাৰ সাপ্তাহিক প্ৰায় 2000 ওচৰা ওচৰি গাহৰি লাগে।
কিন্তু অসমৰ পালকসকলে কয় যে আমি ইমান লাখ পালক আছোঁ, ইমান লাখ গাহৰি আছে, কিন্তু আজি বহুত বেছি বিক্ৰী হ'ল যদি আঢ়ৈ মাহত 50,000 গাহৰি বিক্ৰী হৈছে, গাহৰি নাই এতিয়া। তো এতিয়া আমি প্ৰয়োজন কিমান হয়, প্ৰয়োজন আমাৰ সাপ্তাহিক 2000, একেবাৰে কমতি 2000 লাগে, 2000 পিচ গাহৰি লাগে পাঁচখন জিলাত বিকিবলৈ। ক'ৰ ক'ৰ পৰা আহে গাহৰিখিনি? ৰাজস্থানৰ পৰা আহে, পাঞ্জাব, স্পেচিয়েলি পাঞ্জাব, হাৰিয়ানা, ৰাজস্থান আৰু কৰ্ণাটক। এতিয়া আপোনালোকে যেতিয়া গাহৰি, এতিয়া যিহেতু ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ পৰা আপোনালোকে উজনি অসমৰ বিভিন্ন জিলাৰ পৰা ধৰক লৈ আছে, বা শিৱসাগৰ বিভিন্ন প্ৰান্তৰ পৰা যিহেতু থলুৱা গাহৰি লৈ আছে, তাত অসুবিধাখিনি কি পায়? যেতিয়া আপোনালোকে থলুৱা গাহৰি বিচাৰি যায় তেতিয়া তাত সমস্যাখিনি ক'ত আপোনালোকে ভোগ কৰি আছে? সমস্যাখিনি মানে কি, এজনে কৈছে হ'লো মানে পাঁচটা ভাল গাহৰি ল'লে পাঁচটা বেয়া গাহৰি এনেকৈ ল'ব লাগিব, নিৰ্দিষ্ট কোনো হেৰি নাই, মানে গাহৰি দিম বুলি ক'ব আপুনি মানে তেওঁলোকৰ চইচমতে গাহৰি ল'ব লাগিব। সৰু ডাঙৰ আমাক ধৰি লওক নাগালেণ্ডত পঠিয়াবলৈ এটা নিৰ্দিষ্ট চাইজৰ আছে, ধৰি লওক আমাক 100-140 ভিতৰত আমি পঠিয়াব লাগে, তেওঁলোকে 60-70 কেজি চাইজৰ উলিয়াব দিব, তাৰ মাজত যদি নিদিওঁ বুলি কয় তাৰ মাজতে তেওঁলোকে হাই কাজিয়া কৰি হ'লেও জোৰ জবৰদস্তি দি পঠিয়াই, তেনেকুৱাখিনি অসুবিধা আমি সন্মুখীন হৈ আছোঁ। এই গোটেই প্ৰক্ৰিয়াটো সততেই দেখা পোৱা যায় যে ব্ৰইলাৰৰ ক্ষেত্ৰত আমি দেখিছোঁ বা বিভিন্ন ক্ষেত্ৰত দেখিছোঁ, যেতিয়াই বন্ধ হয় গোটেই প্ৰক্ৰিয়াটো বহিৰাজ্যৰ পৰা অহা বন্ধ হোৱাৰ পিছত কিন্তু সততেই এটা চিণ্ডিকেট ৰাজৰ অভিযোগ উঠে তাৰ পৰৱৰ্তী সময়ত। গতিকে গাহৰিক লৈ এনেকুৱা কিবা ষড়যন্ত্ৰ চলিছে নেকি আপোনালোকে, যিহেতু এই কথাবোৰ যি কিন্তু চৰ্চাত আছে যে গাহৰিটো বন্ধ কৰি ৰখা হৈছে তাৰপিছত আকৌ চিণ্ডিকেট ৰাজ কিবা প্ৰকাৰে আৰম্ভ কৰাৰ কিবা ষড়যন্ত্ৰ আপোনালোকে গম পাইছে নেকি? নহয়, আজিলৈকেতো আমাৰ এই গোটেই জেগাডোখৰ চিণ্ডিকেট চিণ্ডিকেটৰ নাম লৈতো বদনাম কৰিলেই, কিন্তু আমাৰ ইয়াত কেতিয়াও চিণ্ডিকেট হোৱা নাছিল, কোনো কাহানিও ইয়াত চিণ্ডিকেট হোৱা নাছিল। আগন্তুক কেতিয়াবা হ'ব পাৰে সেইটো আমি নাজানো, কিন্তু এতিয়ালৈকে চিণ্ডিকেট হোৱা নাছিল। কিন্তু আজি চাওক, এতিয়া ই বন্ধৰ প্ৰক্ৰিয়াৰ কাৰণে একচুৱেল কথা ক'বলৈ গ'লে যে আমাৰ মূল্য বৃদ্ধি হৈছে, ব্ৰইলাৰ মূল্য বৃদ্ধিটো অলৰেডি হৈছে, আপোনালোকে দেখি শুনিছে গুৱাহাটীত গৈ বা আজি ইয়াতে হওক 300 টকাৰ পৰা 320 টকা পালেগৈ। আজি যদি মাছো যদি কেনেবাকৈ বন্ধ হৈ গ'ল হয় অন্ধ্ৰপ্ৰদেশৰ পৰা অহা মাছটো, তেতিয়াও আমি লোকেল মাছটোতো আমাৰ সকলোৱে 800 টকা কেজি দি কিনি খাব নোৱাৰিলেহেঁতেন। এতিয়া গাহৰি মূল্য বৃদ্ধি হৈছে নে? গাহৰি মূল্য বৃদ্ধি হৈছে, আমি প্ৰথমতে পাই আছিলোঁ গাহৰিটো, তেওঁলোকে চৰকাৰৰ বিভাগীয় মন্ত্ৰীজনে কৈছিলে যে কোনো মূল্য বৃদ্ধি নহ'ব, আমি টাস্ক ফৰ্চ গঠন কৰি দিম, মূল্য বৃদ্ধিৰ ওপৰত আমি চোৱা চিতা কৰিম, কিন্তু ক'তা, এতিয়াতো মূল্য বৃদ্ধি হৈ আছে, যাৰ যি মন যায় সেইটোৱে দাম লগাইছে, বিভিন্ন জিলাই জিলাই নিজৰ নিজৰ দাম, ঘৰে ঘৰে নিজৰ নিজৰ দাম, দানা খোৱাৰ কথা কয়, গাহৰি পুহিবলৈ বহুত কষ্টই পুহিছোঁ, দাম নাপালে কেনেকৈ হ'ব। কিন্তু নাগালেণ্ডত যিহেতু 3 বছৰৰ মূৰত এবাৰহে ৰেট 20 টকা বাঢ়ে, অসমৰ নিচিনা নহয় যে ফিক্স ৰেট কিবা এটা থাকিব, নাগালেণ্ডত ফিক্স ৰেট থাকে, গতিকে আমি সেইটো সমস্যাৰ সন্মুখীন অলৰেডি হৈছোঁ, গাহৰি পাবলেই নাই যিহেতু। আৰু এতিয়া যিহেতু মানুহৰ মনত মানে এটা কথা স্থিৰ কৰি লৈছে যে বহিৰাজ্যৰ গাহৰি নাহে, এতিয়া আমি উঠি ৰজা বহি ৰজা, আমি যেনেকৈ আমাৰ মন যায় আমি তেনেকৈ ৰেট লগাম, তেনেকৈ আমি গাহৰি বিকিম, গতিকে অসমৰ বিকিব পৰাকৈ তেওঁলোকে চাহিদা অনুযায়ী দিব নোৱাৰে। আজি পালক সন্থাৰ বিভিন্নজনৰ লগত মই ফোনযোগেও কথা পাতিছোঁ যে আপোনালোকে সদায় কৈ থাকে আপোনালোকৰ, আমিতো অসমৰ পালকৰ আমি হতটো নহয়, আমি অসমৰ পালকৰ লগতে আছোঁ, অসমৰ পালকৰ গাহৰি বিকিবৰ কাৰণে এইখন এখন বজাৰ তেওঁলোকেও জানে, তেওঁলোকে বজাৰলৈ গাহৰিটো উলিয়াই নানে, আজি সাপ্তাহিক বজাৰ এখনলৈ মানুহে শাক পাচলিখিনি বিকিবলৈ লৈ যায়, কিন্তু অসমৰ পালকক সদায় গাহৰিখিনি নিজৰ চোতালতে বিকিব লাগে, সেইটোৱে মেইন আচলতে প্ৰব্লেম চলি আছে, যাৰ কাৰণে তেওঁলোকৰ গাহৰিখিনি বিক্ৰী হোৱাত সমস্যাৰ সন্মুখীন হয়। কিন্তু দুমাহতেচোন গাহৰি খতম, দুমাহ আঢ়ৈ মাহতে গাহৰি নাইকিয়াই হ'ল, এতিয়া আমাক তেওঁলোকে আমাৰ যিটো চাহিদা সেইমতে তেওঁলোকে দিব নোৱাৰে। মই পালক সন্থাৰ বিভিন্নজনৰ লগত ফোনযোগে কথা পাতিলে কয় গাহৰি 7টাহে আছে, গাহৰি 9টাহে আছে, গৰম দিন আহি আছে, কেনেকৈ পুহিম, আজৰি হ'লোঁ আৰু বিকি মেলি, তেনেকুৱা কিছুমানে মন্তব্য দিয়ে তেওঁলোকে। এতিয়া গোটেই প্ৰক্ৰিয়াটো হিমাশ্ৰীত তেওঁলোকক এটাই লাগে যে যিটো নিষেধাজ্ঞা আছিল সেই নিষেধাজ্ঞাটো যদি উঠাই লয় তেতিয়া বহিৰাজ্যৰ পৰা যিসমূহ গাহৰি সেই গাহৰিসমূহ অহাৰ লগে লগে যিটো নাগালেণ্ডত চাহিদা আৰু যিটো অসম চৰকাৰে এটা ৰাজহ পাই আছে বা নাগালেণ্ডৰ যিটো চাহিদা অনুযায়ী যদি তেওঁলোকে যদি ছাপ্লাই দিব পাৰে সেইসমূহ গাহৰিত, তেতিয়াহ'লে থলুৱা পালকসকলৰ পৰা তেওঁলোকে চাহিদা অনুযায়ী যিহেতু লাভ কৰা নাই গাহৰি, গতিকে বহিৰাজ্যৰ পৰা অহা সেইসমূহ গাহৰিৰ জৰিয়তে তেওঁলোকে পুনৰ স্বাৱলম্বী হ'ব পাৰিব। আৰু সেইবাবেই ৰাজ্য চৰকাৰলৈ তেওঁলোকে এটাই আহ্বান জনাইছে যে অতি সোনকালে যিটো নিষেধাজ্ঞা এই নিষেধাজ্ঞাটো যদি উঠাই লয় তেতিয়াহ'লে তেওঁলোকৰ যিটো পূৰ্বৰে পৰা চলি থকা প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াটো হয়তো তেওঁলোকে সফলভাৱে পুনৰ চলাই নিব পাৰিব, অন্যথা কিন্তু গাহৰি ক্ৰয়ৰ ক্ষেত্ৰত মূল্য বৃদ্ধিকে ধৰি বহুখিনি সমস্যাই তেওঁলোকক হেঁচা দি ধৰিছে। হিমাশ্ৰী কনষ্টেবল, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।